বন্ধুসকল মই মোৰ চেনেল বিনিতা কালেকশ্যনলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ লগতে মোৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এতিয়া প্ৰায় 11:30 বাজি গ'ল 12টা বাজিলে আৰু ঘৰৰ কাম বন কৰি আজৰি হ'লোঁ আৰু মই লৈছিলোঁ এটা কুৰ্তা পিচ এইটো আছিলে এম্ব্ৰইডাৰী আছিলে নেকট এই কুৰ্তাটোকে মই কাটি এতিয়া চিলাবলৈ লৈছোঁ গতিকে ভাবিলোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ আৰু ব্লগ এটা কৰি পেলাওঁ গতিকে আসলে কুৰ্তা চিলোৱাটো ব্লাউজৰ সমান টান নহয় অলপ ইজি হয় নিজৰ কাম নিজৰ কুৰ্তাটো নিজে চিলাব পাৰি বিশেষকৈ সম্পূৰ্ণ নিজৰ ফিটিংত চিলাব পাৰি মই অকণমান আপোনালোকক দেখাই দিছোঁ যদিহে কোনোবাই নাজানে বুজি পাব কুৰ্তিটো নিজৰ কুৰ্তিটো নিজে চিলাব পৰা যায় বা এটা থানৰ কাপোৰ কিনি আনি বা ঘৰত যদি আছে তেনেকুৱা ধৰণৰ মিটাৰ কাপোৰ তেনেকৈও নিজৰ সাইজত এটা কুৰ্তি নিজে চিলাই ল'ব পৰা যায় কাৰণ ব্লাউজ চিলাওঁতে যিমান কঠিন হয় সিমান কঠিন নহয় তাৰ কাৰণে মাত্ৰ জোখটো ল'ব পাৰিলেই হ'ল ফুল লেংথটো ল'ব লাগিব আপোনাৰ কিমান দীঘল লাগিব ইয়াৰ পৰা আপোনালোকে এই চোলজাৰৰ পৰা ফুল লেংথটো ল'ব যিমান দীঘলকৈ কুৰ্তিটো লাগে সিমানকৈ আৰু চোলজাৰটো ল'ব এনেদৰে এইখিনিৰ পৰা এইখিনিলৈকে চোলজাৰটো ল'ব এইটো সৰ্বসাধাৰণতে 12ৰ পৰা 14লৈকে থাকে এইখিনিৰ পৰা এইখিনিলৈ মোৰ 12 কিছুমানৰ শকতবিলাকৰ অলপ 14লৈকে থাকে গতিকে ভাঁজ কৰি পেলাই যেতিয়া জোখটো দিয়া হয় 6কে লোৱা যায় তাৰপিছতে চেষ্টটো ল'ব লাগিব এনেদৰে ভিতৰ আপোনাক দেখাই দিছোঁ এনেদৰে চেষ্টটো ৱেষ্টটো আৰু হিপটো এনেদৰে ল'ব লাগে এই জোখকেইটা যিমান হয় এবাৰ বহী এখনত লিখি ল'ব কাগজ এখনত মানে লিখি ল'লে কুৰ্তিটো কাটোতে অকণো অসুবিধা নহয় কাৰণ জোখমতে কাটি গ'লেই এইটো হৈ যায় হাতৰ আৰ্মহোলটো কিমান হয় সেইটোও ল'ব লগা হয় এনেদৰে আপোনাৰ কিমান হ'ব আৰ্মহোলটো এনেদৰে জোখটো লৈ ল'ব হিচাপত গতিকে মইনো কেনেকৈ কাটিলোঁ আপোনালোকক অকণমান আইডিয়া দিওঁ আচলতে মই পিচটো কালি কাটিলোঁ কাটি কাটোতে মই কিন্তু ভিডিঅ' কৰা নহ'ল কিন্তু আজি যেতিয়া যিহেতু চিলাবলৈ লৈছোঁ তেতিয়া ভিডিঅ' কৰিব লৈছোঁ গতিকে মই আপোনালোকক অকণমান আইডিয়া দি কেনেকৈ কাটিলোঁ দেখাই দিওঁ আশা কৰোঁ আপোনালোকেও উপকৃত হ'ব গতিকে আহক মই এইটো কেনেকৈ কাটিলোঁ হিচাপটো কেনেদৰে লৈছোঁ মই সমস্ত দেখাই দিওঁ এতিয়া আহক চাইজকেইটা লিখি লওঁ ফুল লেংথটো লৈছোঁ মই 38 আৰু চেষ্টটো লৈছোঁ মোৰ 30 আৰু চেষ্টটো 32 ভাগ কৰি মই কাটিম আৰু ৱেষ্টটো 30 এইটো প্ৰত্যেকটোকে মই চাৰিৰে হৰণ কৰি লৈছোঁ ৱেষ্টটো হৈছে 30 ৱেষ্টটো 30 ইয়াৰ দেখিছে মই চাৰিৰে হৰণ কৰোঁতে 7.5 ওলাইছে মানে চাৰি জাপ কৰি যিহেতু মই পিচটো কাটিম পাইছোঁ 36 আৰু হিপটো 36 9 ওলাইছে আৰু চলজাৰটো ৱেষ্টলৈকে যিটো আৰু চলজাৰটো ৱেষ্ট হ'ব লেংথটো হ'ব 15 আৰু শ্লিপটো চলজাৰৰ পৰা ৱেষ্টলৈকে কাটোতে 15 লাগিব আৰু প্ৰথমে এনেকৈ পিচটো পাৰি ল'ব আৰু লেংথটো সেই হিচাপত দাগ দি ল'ব আৰু চোলজাৰটো ল'ব 6.5কৈ আৰু এইফালে ল'ব আৰ্ম হোলৰ কাৰণে যিহেতু ইয়াৰ দেখিছে এইফালে 6 বা 6.5 ল'লে হয় আৰু এইখিনিতেই চেষ্টটো জুখি ল'ব লাগিব কিমান আছে চেষ্টটো আপোনাৰ যিমান হয় তাক চাৰিৰে হৰণ কৰি যিটো পায় সেইফালে দাগ কৰি ল'ব দেখিছে এনেদৰে আঁচডাল টানি ল'ব আৰ্মহোল আৰু চেষ্টৰ জোখত এনেদৰে আঁচডাল মাৰি ল'ব আৰু এইফালে 2 ইঞ্চি বহাই দিব তেনেদৰেই হাতটো কটা হৈ গ'ল এতিয়া ল'ব লাগিব চেষ্টটো নহয় চেষ্টটো ল'লোঁ এই এতিয়া ল'ব লাগিব ৱেষ্টটো ৱেষ্টটো দেখিছে 30 তাক চাৰিৰে হৰণ কৰি যিটো পোৱা যায় সেইটো হিচাপত দাগটো লগাই ল'ব লাগিব মই অলপ অলপ বহাই লৈছোঁ যিহেতু চিলাওঁতে লাগিবই এইখিনিত হ'ব হিপটো মানে কঁকালটো কঁকালটোত আপোনাৰ কিমান হয় চাইজটো তাক চাৰিৰে হৰণ কৰি যিটো পোৱা যায় এনেদৰে চিন কৰি ল'ব অলপ অলপ বহাই থ'ব যাতে চিলনিটোত সোমায় এনেদৰে এইখিনি কিমান লাগিব সেইটো নিজৰ ওপৰত ডিপেণ্ড কৰিব আপুনি যিমান লাগে কিমান বহলকৈ লাগে সেই অনুপাতত দাগ লগাই ল'ব আৰু এনেদৰে স্কেলেৰে জোখ দি কাটি ল'ব বিশেষ কাটিব লগা নাথাকেই এইখিনিয়ে থাকে গতিকে মই দেখাই দিছোঁ আৰু হাতৰ কাৰণে মই হাতটো যিহেতু ফুল শ্লিপ দিম দীঘলকৈ দিম সেইখিনি উলিয়াব লাগিব আৰু সেই ফাৰ্ষ্ট পাৰ্টটো মই ৰাখি ছেকেণ্ড পাৰ্টটো এনেদৰে কাটি দিলোঁ ফাৰ্ষ্ট পাৰ্টটোত যিহেতু এম্ব্ৰইডাৰীটো আছিল মই এম্ব্ৰইডাৰীৰ কাৰণে কটা নাছিলোঁ
আৰু এই ছেকেণ্ড পাৰ্টটো সেই তাতে বহুৱাই লৈ পেলাই কাটি দিলোঁ আৰু এনেকৈ ৰাউণ্ড নেক দিলোঁ। এইটো দেখিছে, ইয়াৰ ওপৰেদি মই এনেকৈ কাপোৰ লগাই ল'ম ফাৰ্ষ্ট, তাৰপাছতহে মই নেকটো কাটিম, তেতিয়া ফিনিচিংটো ভাল আহে বুলি কয়। এতিয়া ল'ম এয়া হাতৰ কাৰণে, এনেকৈ ডুমুকুটা কৰি লৈছোঁ, দেখিছে, এটা হাতৰ কাৰণে লৈছোঁ। আৰ্মহোলটো যিমান হয় তেনেকৈ জোখ দি ল'ব লাগিব আৰু এনেকৈ 2 ইঞ্চিকৈ এটা মই ৰাউণ্ড বনাই ল'লোঁ। মই কেনেকৈ কৰোঁ সেইটো দেখাইছোঁ আপোনাক। মই আৰ্মহোলটো কিমান হয় সেইটো প্ৰথমে চিন্দি ল'লোঁ, তাৰপাছত এনেকৈ 2 ইঞ্চি জোখৰ এটা বক্স বনাই ল'লোঁ আৰু এনেদৰে আঁচ এডাল পাৰি ল'লোঁ আৰু চেণ্টাৰৰ পৰা এনেকৈ হাতটোৰ জোখ দি দিলোঁ। আৰু দীঘলটো কিমান লাগিব সেইটো নিজৰ ওপৰত কথা, নিজে জুখি ল'ব হাতত আৰু সেইমতে দাগ কৰি ল'ব। এতিয়া কেঁচিখন লৈ কাটি যাওঁ, এনেদৰে দাগটো বহাই ল'ব জোখমতে। এইখিনি এৰুৱাই লৈছোঁ যিহেতু বেছিকৈ আছিল, গতিকে এতিয়া কাটিবলৈ সুবিধা হ'ব। এতিয়া ওপৰতে যিটো দাগ বহাই লৈছিলোঁ সেইটো ওপৰতে কাটি গৈছোঁ, এয়া হৈ গ'ল। সেইমতে দীঘলটোও কাটি ল'ম। দীঘলটো কিমান দীঘল লাগে সেইমতে কাটি ল'ব। এয়া কটা হৈ গ'ল, এইটো দেখিলে কাটি ল'লোঁ হাতটো। আৰু যিহেতু ফ্ৰণ্ট পাৰ্টটোত হাতৰ অকণমান ভিতৰলৈ সোমোৱাকৈ থাকে, 1/2 ইঞ্চি ফ্ৰণ্ট পাৰ্টটোত 1/2 ইঞ্চি ডাউন থাকে, গতিকে এনেদৰে 1/2 ইঞ্চি ডাউন কৰি মই যে প্ৰথমতে আঁচ এডাল পাৰি লৈছিলোঁ তাৰ জোখতে সেয়া 1/2 ইঞ্চি ডাউন কৰি ফাৰ্ষ্ট পাৰ্টটো অকণমান কাটি দিম। এনেদৰে শ্লাইড কাটিলেই হ'ল। মন কৰিব মই সাৱধানে ফ্ৰণ্টৰ পাৰ্টটোতহে কাটিছোঁ, বেক পাৰ্টটোত কটা নাই। এয়া হৈ গ'ল, আৰু এইটোকে পাৰি লৈ পেলাই আনটো কাটি দিম, আন এটা হাত কাটি দিম। এয়া দেখিলে মই ভিতৰ প্ৰথমে বাৰী ভাল ছাইডৰ পৰা কাপোৰটো দি মুকুতাই দিলোঁ বাহিৰ ছাইডলৈ, মানে ভিতৰ ছাইডলৈ, আৰু এইখিনিও কৰি ল'লোঁ। ছাইডত যিটো চিলাব লাগে সেইখিনি কৰিলোঁ। এইখিনি ডাবুল ডাবুল দুটা দুটা চিলাই মাৰিব লাগে, সেইখিনি মাৰি দিলোঁ। চিলোৱাখিনি বাৰু জানিবই কটাটো হৈ গ'লে। তাৰপিছত বেক পাৰ্টটোতো মই এয়া কাপোৰ লগালোঁ, ভাল পিঠিটোৰ পৰা ভিতৰ ছাইডলৈ কাপোৰটো মুকুতাই দিব লাগে। এইটো এনেদৰে মুকুতাই দিলোঁ আৰু এইখিনিও চিলাই ল'লোঁ। এইখিনি অৱশ্যে কুৰ্তিটো চিলোৱাৰ পিছত চিলালেও হয়। এতিয়া ছোলজাৰ দুটা জইন কৰিব লাগিব, তাৰপাছত হাত লগাব লাগিব। ছোলজাৰ দুটা জইন কৰিবলৈ এনেদৰে ল'ব লাগিব, এয়া যিটো ভিতৰ ছাইড পৰিব সেই ছাইডটো ফালে এনেকৈ লৈ ওপৰত ছোলজাৰ দুটাৰ প্ৰথমে জইন কৰি ল'ব লাগিব, তাৰপাছত হাতটো লগাব লাগিব, তাৰপাছত এনেদৰে চিলাইটো মাৰি যাব লাগিব। যিটো দাগ বহাই গৈছিলোঁ অথনি কাটোতে, সেই দাগে লাগে চিলাই গ'লে ফিটিং আহি যাব, গতিকে আহক চিলাই লওঁ। আৰু এইযোৰ বনাই মোৰ হৈ গ'ল, দেখাই দিছোঁ। দেখাইছিলোঁ নেকটো মই ইয়াৰ ওপৰে ওপৰে কাটিলোঁ আৰু ভাল ছাইডৰ পৰা মানে কাপোৰটো লগাই ভিতৰ ছাইডেৰে মুকুতাই দিলোঁ আৰু এইফালে হাতেৰে মাৰি দিছোঁ। ধৰিব পাৰিছে নিশ্চয় মই হাতেৰে মাৰি দিছোঁ, প্ৰথমে মেচিনেৰে এবাৰ মাৰি বেছিকৈ হাতেৰে মাৰি দিছোঁ। আৰু হাতখন মই দীঘল কৰিছোঁ যথেষ্ট, মানে ইয়ালৈকে পৰালৈকে কৰিছোঁ, ঠিক হোৱাতে নহয়, তাৰ কাৰণে জইনো পৰিছে। মোৰ কাপোৰেটো ইমান দীঘল হাতটো নহয়গৈ, গতিকে মোৰ এইটো জইন পৰিছে, হ'লেও ইস্ত্ৰি কৰি দিলে ধৰিব পৰা হোৱা নাই বাৰু। আৰু সেই কটামতে এনেদৰে মই চিলাই গ'লোঁ, এইফালে
दूसरी मार लगे ये कैसे ये मार लगे इनके मार लगे सकोख मार दिल बेक साइड तो मैं गोल्डिंग दूसरी यू मेसिनते मार दूँ हाते मरा ना यू मेसिनते मार दूँ यू मैं पिंधि रखा रो तक पेन्टो बनाल एक बारे सीम्पुलक टुविस्टी करा ना कर लम एबार इते मैं इलास्टिक दूँ एनेदरे इलास्टिक तो लगे सहज तो जान सके प्रथम इनके फोल्ड कर इलास्टिक तो भरा एनेदरे टानी टानी सिलाई जा लगे तैयार इनके कुछी आ जाए ये ट्राउजार पेनर दौरे सिलाई हेरी पटियाला बनवा ना ट्राउजार पेनर दौरे सिलाई कि मैं शर्ट करा ना मैं शर्ट कर मैं शर्ट पिंधि बेहद पाँच सीकार भरी दीघलक सिलाई यू के हम मैं पिंधि देखा आस लाइक निश्चय करिब नतुन भिडिओ।